ওকে সো আমাৰ চাওক ইয়াতে আমাৰ যদি নিফটি ফিফটিৰ যদি আমি ষ্টকছ কেইটা চাওঁ ইয়াতে ইমান কেইটা ষ্টকছ আছে ঠিক আছে 50টা কোম্পানীজ আছে চ' ফাৰ্ষ্ট অফ অল আমি যদি একদম টাটা কনজিউমাৰ পৰা যদি ষ্টাৰ্ট কৰোঁ যদি আমি এনালাইজ কৰোঁ যে ষ্টকটো বাইং কৰিম চেলিং কৰিম নে ভাল হ'ব বাইঙৰ কাৰণে নে ক'ত বাই কৰিম সেইবোৰ বস্তু আমি কেনেকৈ গম পাম ফাৰ্ষ্ট অফ অল আমি কি কৰিম ডাঙৰ টাইম ফ্ৰেমত যাম টাইম ফ্ৰেম মানেতো আপুনি গম পাইছে যে 5 মিনিট টাইম ফ্ৰেম মানে কি এটা এটা কেণ্ডেল 5 মিনিটৰ পাবি আৰু যদি আমি ডাঙৰ টাইম ফ্ৰেম লৈ যাওঁ যেনেকৈ 1 ঘণ্টা টাইম ফ্ৰেম বা ডেইলি টাইম ফ্ৰেম তেতিয়াহ'লে এটা এটা কেণ্ডেল আপোনাৰ এক দিনৰ দেখাব আমি ডাঙৰ পিকচাৰটো দেখা পাম ঠিক আছে তো আমি ইয়াতে কি দেখা পাইছোঁ যে টাটা কনজিউমাৰ আপোনাৰ এইটো লেভেলৰ পৰা ছাপৰ্ট লৈ কেনে ই হাই বনাইছে তাৰ প্ৰিভিয়াছ ৰেজিষ্টেঞ্চ লেভেল আছিলে এইবোৰ ব্ৰেক কৰি কেনে এতিয়া ওপৰত যাই কেনে টপত আছে ঠিক আছে চ' এতিয়া আমাৰ কাৰণে ৰিচেণ্ট ছাপৰ্ট কোনটো হ'ব কোনবোৰ পইণ্টছ আমাৰ কাৰণে ছাপৰ্ট হ'ব ফাৰ্ষ্ট হৈছে আপোনাৰ এইটো পইণ্ট ৰাইট এইটো আমাৰ ছাপৰ্ট লেভেল হ'ব মাৰ্কেটৰ নেক্সট কোনটো ছাপৰ্ট লেভেল হ'ব এইটো আমাৰ ছাপৰ্ট লেভেল হ'ব নেক্সট ঠিক আছে ছাপৰ্ট লেভেল মানে কি যে মাৰ্কেট এইটো লেভেলত তলত আহিব নালাগে কিয় কাৰণ ইয়াৰ পৰা মাৰ্কেটৰ পুছ কৰিছে বায়াৰ্ছে ওপৰত ঠিক আছে এতিয়া নেক্সট আমাৰ তাত ৰেজিষ্টেঞ্চ লেভেল ক'ত আছে ইয়াতে আছে তো আমি এইটো এনেকৈ মাৰ্ক কৰিম এতিয়া চাওক মাৰ্কেট যোনটো পইণ্টৰ পৰা আপোনাৰ 11 মাৰ্চত এইটো পইণ্টৰ পৰা মাৰ্কেট ফল হৈছে তাৰপিছত আৰু যোৱাই নাই এতিয়া গৈছে আপোনাৰ ৰিচেণ্টলি আপোনাৰ 23 জুলাই মানত ইয়াতে গৈছে আকৌ এইটো পইণ্টৰ পৰা তলত আহি আছে ৰেড ফৰ্ম হৈ আছে চ' মানে কি এইটো আমাৰ ৰেজিষ্টেঞ্চ লেভেল চ' এতিয়া মই যদি এটা সৰু টাইম ফ্ৰেমত আহিছোঁ 1 আৱাৰ টাইম ফ্ৰেমত তো 1 আৱাৰ টাইম ফ্ৰেমত মই ইয়াতে সৰু লেভেলছ মই এটা মাৰ্ক কৰিম মাৰ্কেটত যে ইয়াতে মাৰ্কেট ক'ত মানে জোন বনাই আছে বা লেভেলছ বনাই আছে চ' চাওক ইয়াতে এটা সৰু এটা লেভেল আছে ইয়াতে মাৰ্কেটত এইটো লেভেল ঠিক আছে কেতিয়াবা ৰেজিষ্টেঞ্চ লেভেল মাৰ্কেটত তাৰপিছত এইটো এটা লেভেল হৈ যায় মাৰ্কেটত ঠিক আছে তাৰপিছত এইটো এটা জোন হৈ যায় মাৰ্কেটত ঠিক আছে চ' এইবোৰ হৈছে আমাৰ কাৰণে ইম্পৰ্টেণ্ট লেভেলছ মাৰ্কেট চ' এই পইণ্টটো যোনটো আছে ইয়াৰ পৰা এতিয়া মাৰ্কেট এইটো পইণ্টত অলপমান ছাপৰ্ট লৈ আছে ঠিক আছে এতিয়া মই আহি যাম 15 মিনিট টাইম তো চাইছে না মই ডাঙৰ টাইম ফ্ৰেমৰ পৰা সৰু টাইম ফ্ৰেমত আহি আছোঁ ঠিক আছে চ' এতিয়া আপুনি চাব যে মাৰ্কেটৰ ৰিচেণ্টলি মাৰ্কেট কোনটো পইণ্টৰ পৰা মাৰ্কেটৰ ৰেজিষ্টেঞ্চ গৈছে চাওক মাৰ্কেট ইয়াৰ পৰা ওপৰত গৈছে যাই কিনে এইটো পইণ্টৰ পৰা তলত আহি গৈছে আকৌ এইটো পইণ্টৰ পৰা তলত আহিছে আকৌ এইটো পইণ্টৰ পৰা তলত আহিছে চ' এইটো হৈছে আমাৰ কাৰণে ৰেজিষ্টেঞ্চ ঠিক আছে চ' এতিয়া মই যদি জাষ্ট এইটো লেভেল মাৰ্ক কৰোঁ মাৰ্কেটৰ এইটো এটা ৰেজিষ্টেঞ্চ লেভেলৰ মাৰ্কেটৰ চ' মাৰ্কেট যদি এতিয়া আছে এইটো লেভেল ব্ৰেক কৰি দিছে এইটো লেভেল ব্ৰেক কৰাৰ পিছত ক'ৰলৈকে যাব ইয়ালৈকে আহিব পাৰি মাৰ্কেট ঠিক আছে চ' আমি বাইং তেতিয়াহে কৰিম যেতিয়া মাৰ্কেটে আপোনাৰ ৰিচেণ্ট যোনটো ৰেজিষ্টেঞ্চ আছে মাৰ্কেটৰ সেইটো ব্ৰেক কৰিব তেতিয়াহে আমি ইয়াতে বাইঙৰ কাৰণে যাম যদি মাৰ্কেট এইটো লেভেল ব্ৰেক নকৰে সে তলত আহি গৈছে আৰু তাৰ ৰিচেণ্ট যোনটো ছাপৰ্ট লেভেল আছে মাৰ্কেটৰ এইটো যদি তলত ব্ৰেক কৰি দিয়ে তেন আমি ইয়াতে বাইঙৰ কাৰণে আৰু নাযাওঁ ঠিক আছে নেক্সট ষ্টক যদি কিবা চাওঁ সে কোল ইণ্ডিয়া চ' ছেম একজেক্টলি এতিয়া আমি কোল ইণ্ডিয়াৰ ষ্টকটো এনালাইজ কৰিম তো কোল ইণ্ডিয়াৰ ষ্টকটো এনালাইজ কৰে এজ ইউজুৱেল আমি ডাঙৰ টাইম ফ্ৰেমত যাওঁ প্ৰথমত ডেইলি টাইম ফ্ৰেম 1 ডে টাইম ফ্ৰেমত ঠিক আছে চ' 1 ডে টাইম ফ্ৰেমত আমি গোটেই ষ্ট্ৰাকচাৰটো দেখা পাম মাৰ্কেটত যে ডাঙৰ পিকচাৰত মাৰ্কেট কি কৰি আছে চ' চাওক কোল ইণ্ডিয়া আপোনাৰ ইয়াতে খুলিছিলে 2010 তাৰপিছত মাৰ্কেটে ইয়াতে এটা ৰেজিষ্টেঞ্চ ক্ৰিয়েট কৰিছে এইটো পইণ্টত ইয়াৰ পৰা মাৰ্কেটে ৰিজেকশ্যন লৈছিলে এইটো পইণ্টৰ পৰা মাৰ্কেটে ৰিজেকশ্যন লৈছিলে এইটো পইণ্টৰ পৰা ৰিজেকশ্যন লৈছে এইটো পইণ্টৰ পৰা ৰিজেকশ্যন লৈছে চ' এইটো আমাৰ কাৰণে ৰেজিষ্টেঞ্চ লেভেল হৈছে যিহেতু মই চলে যাওঁ চাওক এইটো লেভেল মাৰ্কেটে ব্ৰেক কৰিছে এইটো চাইছেনে এতিয়া মই যদি অকল এইখিনি পাৰ্ট জুম কৰোঁ আমি কি দেখা পাই আছোঁ যে মাৰ্কেটৰ এইটো এটা ইম্পৰ্টেণ্ট ছাপৰ্ট লেভেল হ'ব এতিয়া ইমান টাইম মাৰ্কেটৰ এইটো এটা ৰেজিষ্টেঞ্চ আছিলে এতিয়া এইটো ছাপৰ্ট হৈ গৈছে ঠিক আছে এতিয়া যদি মই আপোনাৰ আৰু অলপমান জুম কৰোঁ ইয়াতে মই কোনটো লেভেলছ দেখা পাই আছোঁ সৰু টাইম ফ্ৰেমত আহিছে 1 আৱাৰ টাইম ফ্ৰেমত ইয়াতে মই লেভেলছ ক'ত দেখা পাই আছোঁ প্ৰথম লেভেল হৈছে এইটো লেভেল এটা ঠিক আছে ছেকেণ্ড হৈছে এইটো লেভেল
সো এই দুটা লেভেল আমি দেখা পাই আছো তাৰপিছত নেক্সট লেভেলছ ক'ত আছে মাৰ্কেটৰ ফাৰ্ষ্ট লেভেল আছে ইয়াতে ছেকেণ্ড লেভেল আছে বুজি পাইছে আপুনি আমি ক'ত ক'ত লেভেলছ ড্ৰ কৰিছো অ'কে সো এতিয়া মই আৰু সৰু টাইম ফ্ৰেমত আহি যাম 15 মিনিট টাইম ফ্ৰেমত 15 মিনিট টাইম ফ্ৰেমত আপুনি ইয়াতে চাম যে মাৰ্কেটৰ কোনটো জোন ইম্পৰ্টেণ্ট হয় চাওক ইয়াতে এটা ৰেজিষ্টেঞ্চ লেভেল আছে মাৰ্কেটৰ ইয়াতে ছাপৰ্ট লেভেল আছে চেম এইটো এৰিয়াতে মাৰ্কেটে ইয়াতে ৰেজিষ্টেঞ্চ লৈছে ইয়াতে ব্ৰেক কৰি কিনে তলত আহি গৈছে চ' এইটো জোন আমাৰ কাৰণে ইম্পৰ্টেণ্ট মই দেখি আছো ঠিক আছে মাৰ্কেট বাৰে বাৰে এইটো লেভেল টেষ্ট কৰিছে চ' মই ইয়াতে কি কৰিম এটা এনেকে জোন এটা এনেকে ড্ৰ কৰিম তেতিয়াতো মই এইটো লাইনছত শ্বিফ্ট কৰোঁ তেতিয়াহ'লে ইজিলি দেখা পাব আপুনি যে এইটো এটা মাৰ্কেটৰ জোন হয় মাৰ্কেট ইয়াতে ৰেজিষ্টেঞ্চ ছাপৰ্ট ৰেজিষ্টেঞ্চ গৈ আছে মাৰ্কেটৰ এতিয়া যদি মই সৰু টাইম ফ্ৰেমত আহি যাওঁ সৰু টাইম ফ্ৰেমত ইয়াতে মই চালোঁ যে মাৰ্কেটৰ ইয়াতে এটা সৰু সুৰা ট্ৰেণ্ড লাইনো ফৰ্ম হৈ আছে মাৰ্কেট ইয়াৰ পৰা ছাপৰ্ট লৈছে এইটো পইণ্ট পৰা আকৌ ছাপৰ্ট লৈছে এতিয়া ৰিচেণ্টলি ইয়াৰ পৰা ছাপৰ্ট লৈ কিনে গৈ আছে চ' এতিয়া মই চাম যে মাৰ্কেটে এইটো লেভেল ব্ৰেক কৰে নে নকৰে এই লেভেলটো চাইছেনে ৰিচেণ্টলি মাৰ্কেটে ইয়াৰ পৰা ৰেজিষ্টেঞ্চ লৈছিলে এইটো পইণ্টৰ পৰা ৰেজিষ্টেঞ্চ এইটো এৰিয়াৰ পৰা ৰেজিষ্টেঞ্চ লৈছে মই চাম যে মাৰ্কেট এইটো লেভেল ব্ৰেক কৰে নে নকৰে যদি ব্ৰেক কৰিছে তেনে আমি ক'লৈকে টাৰ্গেট ৰাখিম ফাৰ্ষ্ট টাৰ্গেট মানে আমি ইয়াতে বাই কৰোঁ বুজি পাই আছে বস্তুবোৰ লাহে লাহে ক্লিয়াৰ হৈ আছে আপোনাৰ চ' এইটো হৈ গ'ল ফ'ৰ ইণ্ডিয়া চ' নেক্সট টপ কিবা এটা চাওঁ যেনেকে আদানী পোৰ্টছ চ' আদানী পোৰ্টছত যদি আমি ডেইলি টাইম ফ্ৰেমত আগতে চাম ফাৰ্ষ্ট অফ অল ডেইলি টাইম ফ্ৰেমৰ পৰাই ষ্টাৰ্ট কৰিম আৰু এনালাইজ কৰা চ' ডেইলি টাইম ফ্ৰেমত গ'লোঁ ডেইলি টাইম ফ্ৰেমত গৈ কিনে আমি গোটেই ষ্ট্ৰাকচাৰটো চালোঁ মাৰ্কেটৰ চাই কিনে আমি ইয়াতে মেজৰ লেভেলছ ড্ৰ কৰোঁ মাৰ্কেট কোনটো মেজৰ লেভেল যেনেকৈ এইটো এটা জ'ন দেখি আছোঁ মই মাৰ্কেট এতিয়া মই আহি যাম 4 আৱাৰ্ছ টাইম ফ্ৰেম বা 1 আৱাৰ টাইম ফ্ৰেম কৈছেনে এই জ'নটো মই যোনটো দিছিলোঁ মাৰ্কেটৰ যিটো ইমান টাইম ৰেজিষ্টেঞ্চ আছিলে মাৰ্কেটত এতিয়া ছাপৰ্ট লৈ আছে ঠিক আছে আৰু মই বহুত দিন ধৰি চাই আছো যে আদানী পোৰ্ট তোমাৰ এইটো লেভেল ব্ৰেক কৰিব পৰা নাই কোনটো লেভেল মানে মাৰ্কেটে ইয়াৰ পৰা বাৰে বাৰে ৰেজিষ্টেঞ্চ লৈ আছে ঠিক আছে তো এতিয়া এইটো লেভেল আৰু এইটো লেভেলৰ মাজত মাৰ্কেট ফচি আছে ঠিক আছে এইটো লেভেল যদি ব্ৰেক কৰিছে দেন মাৰ্কেট এটা ডাঙৰ হাই বনাব এটলিষ্ট ইয়াৰলৈকে এইটো হাইলৈকে যাব পাৰে এতিয়া 45 মিনিটত আহিলোঁ বা 30 মিনিটত আহিলোঁ ইয়াতে আমি কি দেখা পাই আছোঁ যে মাৰ্কেট আপোনাৰ ইয়াতো এটা ছাপৰ্ট ক্ৰিয়েট কৰিছে ক'ত কৰিছে এইটো লেভেল বুজি পাইছে এইটো ছাপৰ্ট ক্ৰিয়েট কৰিছে মাৰ্কেট লেভেল এতিয়া মাৰ্কেট আৰু এটা ছাপৰ্ট ক'ত ক্ৰিয়েট কৰি আছে দেখা পাইছে আপুনি এইটো এটা ছাপৰ্ট মাৰ্কেট চ' মাৰ্কেটে যদি আপোনাৰ এইটো লেভেল যদি ব্ৰেক কৰি দিছে 1500 লেভেলটো কাৰণ 1500 পৰা 1515লৈকে আমি এটা মুভমেণ্টাম এটা আমি দেখিব পাম মাৰ্কেটত ঠিক আছে আৰু যদি এইটোও ব্ৰেক কৰি দিছে দেন ডাইৰেক্টলি আমি এটলিষ্ট এইটো লেভেললৈকে আমি টাৰ্গেট ৰাখিব পাৰোঁ কাৰণ ইয়াৰ পৰা মাৰ্কেট এবাৰ ফল হৈছিলে আকৌ ইয়াৰ পৰা মাৰ্কেট ছাপৰ্ট হৈ কিনে ওপৰত আহিছে চ' এইটো এটা ইম্পৰ্টেণ্ট লেভেল হৈছে চ' আমি ইয়াৰ পৰা ইয়ালৈ এটা টাৰ্গেট ৰাখিব লাগিব যদি এইটোও ব্ৰেক কৰি দিছে দেন ক'লৈকে যাব পাৰে কিবা আছে নেক্সট ষ্টক চাওক কিবা সেই কোটাক বেংক অ'কে চ' কোটাক বেংক আকৌ আমি ডেইলি টাইম ফ্ৰেমত যাম ডেইলি টাইম ফ্ৰেমত গৈ কিনে আমি বস্তুবোৰ চাম যে কেনেকুৱা কি হৈ আছে চাওক কোটাক বেংক ইমান দিন এটা আপ ট্ৰেণ্ডত আছিলে ঠিক আছে চেচন ইমান দিনৰ পৰা এটা ষ্টক পুৰা ওপৰত গৈ আছে চ' চাওক ইয়াতে চাওক মই যদি উইকলি টাইম ফ্ৰেম দেখাওঁ মানে এটা কেণ্ডেল 1 উইকৰ হয় চ' ইয়াতে চাওক মাৰ্কেট ইয়াতে কণ্টিনিউছলি হাই হায়াৰ হাই বনাইছে মানে প্ৰিভিয়াছ হাই ওপৰত হাই বনাই গৈ আছে হায়াৰ হাই আকৌ বনাইছে আকৌ হায়াৰ হাই ইয়াতে বনাইছে ইয়াতে তাৰ টপ হৈছে আপোনাৰ 25 অক্টোবৰ 2021 ইয়াতে মই লেভেলটো মাৰ্ক কৰিলোঁ ঠিক আছে তাৰ পিছৰ পৰা মাৰ্কেট ছেম হাই ক্ৰিয়েট কৰি আছে ছেম হাই ইয়াতে ক্ৰিয়েট কৰি আছে মাৰ্কেট চাইছেনে ছেম হাইছ
তাৰ পিছৰ পৰা মাৰ্কেটে লোৱাৰ হাইজ ইয়াতে বনাইছে ফাৰ্ষ্ট, তাৰপিছত ছেকেণ্ড লোৱাৰ বনাইছে, তাৰপিছত মাৰ্কেট ফল হৈ গৈছে। তাৰপিছত ইয়াতে আৰু এটা বস্তু চাওক, মাৰ্কেট এইটো ৰেঞ্জৰ পৰা বাৰ বাৰ ছাপৰ্ট লৈছে, দেখা পাই আছে, এইটো ৰেঞ্জৰ পৰা মাৰ্কেট বাৰে বাৰে ছাপৰ্ট লৈ আছে। চ' আমাৰ কাৰণে এইটো লেভেলো ইম্পৰ্টেণ্ট হ'ব। চ' আমি এনেকৈ এইটো জোন হিচাপে এইটো আমি মাৰ্ক কৰিম, ঠিক আছে। এতিয়া আমি আহি যাম ডেইলি টাইম ফ্ৰেমত আহিছে। তো ডেইলি টাইম ফ্ৰেমত আমাৰ কাৰণে এটা ইম্পৰ্টেণ্ট লেভেল ক'ডটো দেখিব পাই আছো আমি এইটো এটা লেভেল দেখা পাই আছো, বা এইটো এটা জোন দেখা পাই আছো। কিয়? কাৰণ মাৰ্কেট ইয়াতে আপোনাৰ এইটো ৰেঞ্জত আপোনাৰ ছাপৰ্ট লৈছে, আকৌ ৰেজিষ্টেঞ্চ লৈছে, ওপৰত গুচি গৈছিলে, আকৌ তলত আহি গৈছে, আকৌ এইটো ৰেঞ্জৰ পৰা আকৌ ৰেজিষ্টেঞ্চ লৈছে, আকৌ ৰেজিষ্টেঞ্চ লৈ কিনে ফল হৈ গৈছে, ওপৰত গৈছে, আকৌ ৰেজিষ্টেঞ্চ লৈ কিনে তলত আহি গৈছে। চ' এইটো এটা ইম্পৰ্টেণ্ট লেভেল হয় মাৰ্কেট। বুজি পাই আছে আপুনি? কিবা ডাউট আছে? চ' এতিয়া আমি ইয়াতে কি কৰিম? এতিয়া আমি আহি যাওঁ সৰু টাইম ফ্ৰেমত, 1 আৱাৰ টাইম ফ্ৰেমত। সৰু টাইম ফ্ৰেমত মাৰ্কেট কি কৰি আছে এইটো আমি চাম। চাওক, ৰিচেণ্টলি মাৰ্কেটে ইয়াৰ পৰা ৰেজিষ্টেঞ্চ লৈছিলে, এইটো পইণ্টৰ পৰা ৰেজিষ্টেঞ্চ লৈছিলে, এইটো পইণ্টৰ পৰা ছাপৰ্ট লৈছে, আকৌ এইটো পইণ্টৰ পৰা ছাপৰ্ট লৈছিল। চ' মই যদি পিছতো চাওঁ, আকৌ মই দেখা পাইছোঁ যে মাৰ্কেট এইটো ৰেঞ্জৰ পৰা আকৌ এবাৰ ছাপৰ্ট লৈছিলোঁ, এইটো ৰেঞ্জৰ পৰা আকৌ এবাৰ ছাপৰ্ট লৈছিলোঁ। চ' এইবোৰ পইণ্টছ আমাৰ কাৰণে ইম্পৰ্টেণ্ট। চ' আমি ইয়াত কি কৰিম, এটা এনেকৈ জোন এটা ড্ৰ কৰিম। বুজি পাইছে আপুনি? এতিয়া আমাৰ কাৰণে ৰিচেণ্ট ৰেজিষ্টেঞ্চ ক'ত আছে? ফাৰ্ষ্ট ৰেজিষ্টেঞ্চ হৈছে এইটো, ছেকেণ্ড ৰেজিষ্টেঞ্চ হৈছে এইটো। আৰু এটা কি চাই আছো যে মাৰ্কেট ইয়াতে ডাউন ট্ৰেণ্ডত আছে। ডাউন ট্ৰেণ্ড কিয়? হাই, লোৱাৰ হাই, লোৱাৰ হাই, লো, আকৌ হাই। কি ঠিক মাৰ্কেট এতিয়া আপোনাৰ লোৱাৰ হাই বনাই কিনে আকৌ ফল দি দিব পাৰে, হ'ব পাৰে এনেকুৱা। চ' আমি ইয়াতে ডাইৰেক্টলি বাই নকৰোঁ। কিয় বাই নকৰোঁ? কাৰণ আমি এতিয়া চিয়ৰ নহয় যে মাৰ্কেট ওপৰতে যাব নে এইটো জাষ্ট এটা হাই বনাই কিনে আকৌ তলত আহিব। তো সেইটোৰ কাৰণে আমি কি কৰিম? চাওক, মাৰ্কেট ইয়াতে ল' বনাইছে, লোৱাৰ ল', আকৌ ল' বনাইছে, কিন্তু ছেইম ল' বনাইছে এতিয়া। যদি মাৰ্কেট আকৌ এবাৰ তলত আহিছে আৰু ইয়াৰ পৰা ৰিভাৰ্চ হৈ গৈছে, মানে কি মাৰ্কেটে এতিয়া ফাৰ্ষ্ট টাইম হায়াৰ ল' বনাইছে, তো আমি ইয়াতে পাই